আচ্ছা এইবাৰ গাব বিচাৰিছোঁ এটি নতুন গীত একেবাৰে নতুন গীত গীতটি আপোনালোকে শুনিছে নে শুনা নাই মই নাজানো বাৰু যিসকলে শুনিছে তেওঁলোকে গম পাব আৰু যিসকলে শুনা নাই তেওঁলোকে এতিয়া শুনিব আৰু আটাইতকৈ ডাঙৰ কথা গীতটিত মই নিজেই এক্টিং কৰিছিলোঁ আপোনালোকে চাবচোন কেনেকুৱা পাই জনাব সেই গীতটি গাব বিচাৰিছোঁ মই প্ৰথমতে আপোনালোকে শুনিছে নাই অকণমান চাই লওঁ দুটামান লাইন গাই পেলাই পাপৰি পাপৰি আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে পাপৰি স্বামী আমাৰ মাজত উপস্থিত হৈছে অসমৰ সংগীত জগতৰ মিউজিক ডাইৰেক্টৰ পলাশ গগৈ ডাঙৰীয়া তেখেতক মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ তেখেতক এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব তপন ফুকনদেৱে এই মঞ্চত পলাশ গগৈ ডাঙৰীয়া এটা জোৰদাৰ হাত চাপৰি বিচাৰিছোঁ ধন্যবাদ পাপৰি পুনৰ সংগীতৰ মাজলৈ যোৱা থেংক ইউ আপোনালোকে ইমান বেছি মৰম দিছে আপোনালোকৰ নিজৰে যি আৰু জুৱাই আহিছোঁ আজি ঠিক আছে সেই গীতটি গাব বিচাৰিছোঁ তোৰ হাঁহিতে জিলিকে পাহি গুৰাত তোৰ হাঁহিতে জিলিকে পাহি গুৰাত তোৰ কোমল কৈ উঠে মোকেনো জাননে অমন কতে তোৰে বুকুতে তোৰ হাত জাননে মই বঢ়িয়া মই তোৰ হৈয়ে এই মাজত দুজনীমান বাইদেউ একদম বঢ়িয়াকৈ নাচিছে দেই অকলশৰীয়াকৈ ভাল লাগিছে আমাৰ মাজত বহি থকা বাইদেউসকল হাত চাপৰি দি থাকিবচোন লাহে লাহে ভাল লাগিব ঠিক আছে গাইছোঁ একেলগে বঢ়িয়াকৈ তোৰ হাঁহিতে জিলিকে পাহি গোলাপ তোৰ কোমল কৈ উঠে মোকেনো জাননে তোৰ হাঁহিতে জিলিকে পাহি গোলাপ তোৰ কোমল কৈ উঠে মোকেনো জাননে মন কতে তোৰে বুকুতে তোৰ সাহত জাননে মই তোৰ হৈয়ে মন কতে
বঢ়িয়া এইফালে ডেকাসকল ধুনীয়া সকলো ভাল লাগিছে এটা চিঞৰ মাৰিলে ভাল লাগিব সকলো এবাৰ মোৰ লাহে লাহে কৈ মৰম বাঢ়িব ধৰিছে তই বাৰু বুজিছনে নাই মোৰ বুকুতে হেজাৰ গোলাপ ফুলিব ধৰিছে তোৰয়ে দেখিছনে নাই মোৰ লাহে লাহে কৈ মৰম বাঢ়িব ধৰিছে তোৰয়ে বুজিছনে নাই মোৰ বুকুতে হেজাৰ গোলাপ ফুলিব ধৰিছে তোৰয়ে দেখিছনে ধন্যবাদ বহুত বহুত ধন্যবাদ